আজি আমি কি কৰিম আজি আমি যোনটো 11th ফিজিক্সৰ যোনটো মোশন ইন প্লেনৰ যোনটো সাব টপিক প্ৰজেক্টাইল মোশন আছে তাৰ ওপৰত ডিসকাস কৰিম ঠিক আছে তো আমি কি কৰিম ফাৰ্ষ্টত অকমান বেসিক বস্তুখিনি আমি মানে ফাৰ্ষ্টত ডিসকাস কৰিম তাৰ পিছত কেনেমান কোশ্চেন কৰিম তাৰ ওপৰত ঠিক আছে তো আজি ক্লাসটো কি হ'ব মেইনলি সিম্পল কোশ্চেনবোৰ ডিসকাস কৰা হ'ব যদি আপোনালোকে যে ভাল পায় যদি আশা কৰে যে আৰু মানে ফিউচাৰত আৰু এইটোৰ ওপৰত যদি মই এডভান্স লেভেলৰ কোশ্চেন কৰো হেতু কৰিব পাৰিম ঠিক আছে তো আমাৰ টপিকটো হল প্ৰজেক্টাইল মোশন সো হোৱাট ডু মিন বাই প্ৰজেক্টাইল মোশন কি হয় তো প্ৰজেক্টাইল মোশন যে মই যে ডেফিনেশনত যাও ডেফিনেশনত কি হ'ব a particle launched with an initial velocity in any arbitrary direction and then allowed to move freely under the gravitational influence of earth মানে সিম্পলি মই কি কৰিম এটা মোৰ যদি পাৰ্টিকেল হয় ঠিক আছে এটো মোৰ পাৰ্টিকেল আছে এটো যদি মই যদি এনেকে ড্ৰপ কৰাৰ লগে কি হ'ব যদি the gravitational pull যোনটো আছে ফোর্সটো অকল যদি হেতু যদি ইমপ্যাক্ট কৰে এতিয়া যদি মই যোনটো এয়াৰ ড্ৰেগ হয় এয়াৰ ড্ৰেগ মানে কি হয় ফ্ৰিকশনাল ফোর্স তো হেতু যদি মই নেগলেক্ট কৰিলো তো তেন টাইপ অফ মোশনক আমি কি বুলি কওঁ projectile motion ঠিক আছে তো before doing this there are some certain assumptions on doing this ঠিক আছে কি assumption আমি লব পাৰি ফার্স্ট assumption to হল যে আমি ফার্স্ট assumption to হল the surface of the earth is more or less flat মানে আমি যোনটো আৰ্থৰ সাৰফেসটো আমি ফ্ল্যাট লম ঠিক আছে সেকেন্ড assumption to হল acceleration due to gravity has a constant value throughout the flight মানে যোনটো আমাৰ g ভ্যালু হ'ব acceleration due to gravity on the surface of the earth আমি জেনাৰেলি কিমান পাইছো 9.81 মিটাৰ per second square এইখিনি পাইছো আমি সারফেসত এতিয়া আমি সারফেসৰ পৰা যদি ওপৰলৈকে যাও তেতিয়া আমাৰ কি হ'ব আমাৰ যোনটো জি যোনটো হ'ব এটা ডিক্ৰিজ হ'ব আমি যে তলত যাও ডেপথত যাও এটা ডিক্ৰিজ হ'ব তো সেই কাৰণে আমি যোনটো সারফেসৰ যোনটো জি ভ্যালুটো লৈছো 9.81 এটো কনস্ট্যান্ট থাকিব ঠিক আছে এটো অ্যাজাম্পশন লৈছো আৰু নেক্সট টু হল যোনটো আমাৰ এয়াৰ ড্ৰেগ যোনটো আছে ডিউ টু এয়াৰ যোনটো কোনো এটা বস্তু যদি এয়াৰত যায় হেতু এটা এয়াৰ পুল কৰিব তো হেতু আমি নেগলেক্ট কৰিলাম ঠিক আছে এই তিনিটা বস্তু আমি অ্যাজাম্পশন ল'ব লাগিব ঠিক আছে তো এটো projectile motion যদি সিম্পলি যদি কব যাও any motion under the influence of gravity earth's gravity is called as projectile motion ঠিক আছে তাৰ পিছত there are types of projectile তো কি projectile আছে এটা হল oblique projectile এটা হল horizontal projectile তো ফার্স্ট যদি মই oblique projectile গো oblique projectile তো oblique projectile মানে কি সাপোজ মই এটা horizontal plane লৈছো আৰু ইয়াতে মই এটা অবজেক্ট লৈ লৈছো হেতুক মই যদি সার্টেন এটা অ্যাঙ্গেলত যদি মই প্রজেক্ট কৰো সার্টেন এটা অ্যাঙ্গেলত যদি মই প্রজেক্ট কৰো উইথ সাম ইনক্লিনেশন থিটা তেতিয়া হলে এটা কি কোৱা হ'ব এটো কোৱা হ'ব যে অবলিক প্রজেকশন মানে there are some angle between the plane and the direction of projection এতিয়া মই যদি এনেকুৱা সারফেস থাকে ইনক্লাইন সারফেস থাকে ঠিক আছে এটো সাম অ্যাঙ্গেল আলফা যদি সারফেস থাকে ইয়াতেও মই যদি এটা যদি প্রজেক্ট কৰো কোনো এটা বস্তু উইথ সাম অ্যাঙ্গেল এটোকো কোৱা হ'ব মোৰ অবলিক প্রজেকশন তো অবলিক প্রজেকশন মানে এটা সারফেসত মই এটা সার্টেন অ্যাঙ্গেলত যদি প্রজেক্ট কৰো হেতু কোৱা হ'ব অবলিক প্রজেকশন ঠিক আছে এতিয়া আমাৰ কথাটো হল হোৱাট ইজ হৰিজন্টাল প্রজেকশন হৰিজন্টাল প্রজেকশন মানে এটা সাপোজ এটা বিল্ডিং আছে এনেকুৱা বা টাৱাৰ এখন আছে ঠিক আছে তো এটো মোৰ প্লেন সারফেস গ্ৰাউন্ড মই যদি লৈছো এটো এখন যদি মই এটা গ্ৰাউন্ড হয় তেতিয়া হলে কি হ'ব মই যদি ইয়াৰ পৰা টাৱাৰৰ পৰা যদি এটা যদি বল এটা যদি মই যদি হৰিজন্টালৰ যদি প্যাৰালেলি যদি মই যদি প্ৰজেক্ট কৰো তেতিয়া হলে ইয়াৰ যোনটো ইনক্লিনেশন হ'ব উইথ দি প্লেন ইজ 0 ইয়াতে আমাৰ থিটাটো কি হৈ যাব থিটাটো 0 হৈ যাব কাৰণ আমি এটো হৰিজন্টাল প্যাৰালেলি project কৰিছো তো this type of projection is called horizontal projectile ঠিক আছে oblique horizontal ঠিক আছে now আমি starting দেখো ঠিক আছে oblique projection ৰ পৰা start কৰিম আমি তো suppose ইয়াতে মোৰ এটা object আছে at point A ঠিক আছে এটো হল মোৰ ground ঠিক আছে ground এটো হল মোৰ vertical height এতিয়া মোৰ যোনটো এটা অবজেক্ট আছে হেতু মই কি কৰিলো ইনিশিয়ালি এটা সার্টেন এটা ভেলোসিটিত মই উইথ সাম অ্যাঙ্গেল থিটাত মই প্রজেক্ট কৰিলো প্ৰজেক্ট কৰাৰ পিছত আমি কি পালো যোনটো পাথ যোনটো আছে এটো এটা এনেকুৱা এটা পাৰ্ট লব
সেইটো কেনেকুৱা পাথ কি পাথ হয়, এইটো আমি পিছত ডিছকাছ কৰিম, ঠিক আছে। তো এইটো এটা চাৰ্টেন এটা কাৰ্ভ পাথ ল'ব। তো কাৰ্ভ পাথ লোৱাৰ তাৰ পাৰ্টিকেলটো এক টাইম কি কি চেঞ্জেছ হ'ব সেইখিনি আমি অলপ ডিছকাছ কৰি লওঁ, ঠিক আছে। তো ইনিচিয়েলি যেতিয়া মানে মোৰ বডিটো যাব চাৰ্টেন ভেলচিটি ভি, তো এতিয়া কি হৈছে আমি ইয়াতে এটা বস্তু লক্ষ্য কৰিব লগা হয়, এটা হ'ল ax and ay. What is ax? Ax is acceleration along x-axis, যোনটো আমি x-axis লৈছোঁ, আৰু ay কি হয় acceleration along y-axis, ঠিক আছে। তো আমি জানো যে আমাৰ যোনটো আৰ্থৰ যোনটো গ্ৰেভিটি সেইটো ভাৰ্টিকেলি থ্ৰু দি সাৰফেস অফ দি আৰ্থ, যোনটো ভাৰ্টিকেলি হয় সাৰফেসৰ। তো এইটোৰ কাৰণে এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি, আৰু যোনটো গ্ৰেভিটিক যোনটো আমাৰ এক্সেলাৰেশ্যন কম্পনেণ্ট সেইটো আমি কি পাম 0 পাম ax, কাৰণ যোনটো হৰাইজণ্টেলি এইটো আমি 0 পাম, আৰু যোনটো আমাৰ ay হ'ব সেইটো আমি কি পাম এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি জি পাম। তো ইন দিছ কেছ খালি এই বস্তুটো মনত ৰাখিব যে ax যোনটো কম্পনেণ্ট আছে সেইটো 0 হ'ব, আৰু ay আমি কি লৈছোঁ যোনটো g লৈছোঁ, ঠিক আছে। তো এতিয়া কি হ'ল কোনো এটা বস্তু যদি মই যদি ওপৰত যদি মানে এনেকৈ যদি এটা দিওঁ দলিয়াই দিওঁ তেতিয়া কি হ'ব বস্তুটো লাহে লাহে কি হ'ব স্পীডটো কি হ'ব ডিক্ৰিজ হ'ব নে ইনক্ৰিজ হ'ব? অবভিয়াছলি ডিক্ৰিজ হ'ব, কাৰণ এটা চাৰ্টেন পইণ্টত সেইটো কি হ'ব ৰখি যাব, তাৰপিছত দেন ইট উইল গ' ডাউন এগেইন। তো এতিয়া কি হৈছে এটা বস্তু যদি মই যদি বল এটা যদি মই এটা চাৰ্টেন ভেলচিটিত যদি ওপৰত যদি মুভ কৰোঁ আমাৰ এক্সেলাৰেশ্যন ক'ত হ'ব? এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি ইট উইল বি ডাউনৱাৰ্ড। এতিয়া মোৰ ভেলচিটি আৰু এক্সেলাৰেশ্যনৰ যোনটো ডিৰেকশ্যনটো কি হৈ আছে অপজিট হৈ আছে। তো অপজিট হোৱাৰ লগে লগে কি হ'ব দ্য বডি উইল গেট ৰিটাৰ্ডেড। তো লাহে লাহে কি হ'ব বডি গৈ এটা চাৰ্টেন পজিশ্যনত সি ৰখি যাব, দেন এগেইন ইট উইল কাম বেক, ঠিক আছে। তো সেইটোৱে যোনটো আমাৰ 2D মোশ্যনত যোনটো কয়, ইয়াতে কি হয় বডিৰ অকল এটা ভেলচিটি নাথাকে, ঠিক আছে। দ্য বডি কি কৰে এক্স এক্সিছতো মুভ কৰে এনেকৈ, এট দ্য চেম টাইম y এক্সিছতো এইটো মুভ কৰে। দ্যাটছ ৱাই ইট ইজ কল্ড মোশ্যন ইন প্লেন অৰ 2D মোশ্যন, ঠিক আছে। 1D হ'লে কি হ'ব এইটো অকল y ভেলচিটি মুভ কৰিব, y ভেলচিটি ডাউনত আহিব, x ভেলচিটি তাৰ একো মুভমেণ্ট নাই। কিন্তু আমাৰ যোনটো প্ৰজেক্টাইল মোশ্যন ইন 2D যোনটো আমি কওঁ সেইটোত পাৰ্টিকেলৰ x ডাইৰেকশ্যন আছে y ডাইৰেকশ্যন আছে, ঠিক আছে। তো ছাপ'জ এট দিছ পইণ্ট কি হ'ব এই পইণ্টত x ভেলচিটি যোনটো আছে সেইটো কি হয় যোনটো আমাৰ ভেলচিটি vx আমি যদি কওঁ vx কি হয় vx ইকুৱেল টু ax। ইয়াতে আমি চাওঁ যোনটো আমাৰ ax যোনটো আছে সেইটো 0 হয়। তো আমাৰ কি হয় যোনটো ভেলচিটি এইটো সদায় কনষ্টেণ্ট হৈ থাকে, ঠিক আছে। তো আমি জানো the velocity along x-axis যোনটো হয় এইটো সদায় কনষ্টেণ্ট থাকে, velocity along x-axis is always constant। আৰু আমি চাম যোনটো কম্পনেণ্ট আছে সেইটোক আমি কেনেকৈ লিখিব পাৰিম, এই কম্পনেণ্টটো u x cos of theta, আৰু এইটো হ'ব u y sin of theta, ঠিক আছে। u cos of theta এইটো u sin of theta। তো আমি যদি নেক্সট পেজত যাওঁ এতিয়া আমি কি পাইছোঁ যোনটো আমাৰ ux যোনটো হ'ল x কম্পনেণ্ট ভেলচিটি সেইটো আমি কি পাইছোঁ u cos of theta, আৰু যোনটো y কম্পনেণ্ট পাইছোঁ সেইটো কি হয় y ইকুৱেল টু যোনটো আমাৰ যোনটো ইকুৱেশ্যন অফ মোশ্যনত কি পাওঁ y ইকুৱেল টু what ut plus half of at square। तो u sin of theta plus 80, what is 80? 80 is ay into t, ay into t। তো এইটো হ'ল ux এইটো হ'ল uy, কাৰণ ইয়াতে যোনটো মোৰ এক্সেলাৰেশ্যন এলং x এক্সিছ এইটো 0 হয়, আৰু যোনটো y যোনটো হয় সেইটো হ'ল g। তো ইয়াতে আমি কি লিখিব পাৰিম uy can also be written as u sin of theta plus gt। g মই এতিয়ালৈকে হেৰিটো দিয়া নাই চাইনটো দিয়া নাই, ঠিক আছে। তো এইটো হ'ল মোৰ জাষ্ট ক্লিয়াৰ চিম্পলি ux uy। তো এতিয়া আকৌ মই এইটো দাম। তো এতিয়া কি হৈছে আমাৰ যোনটো x কম্পনেণ্ট ভেলচিটি আছে সেইটোতো চেঞ্জ নহয়, এইটো কনষ্টেণ্ট থ্ৰু আউট দ্য মোশ্যন থাকিব, বাট y কম্পনেণ্ট ভেলচিটি কিহৰ ওপৰত ডিপেণ্ড কৰি আছে
গ্ৰেভিটিৰ ওপৰত জিৰ ওপৰত তো এটো জি টু কি হয় অলৱেজ অপোজিট তো অপোজিট হোৱাৰ লগে কি হ'ব পাৰ্টিকেলটো ধীৰে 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 মানে লাহে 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 y কম্পোনেন্টটো মানে ডিক্ৰিজ হ'ব লব তো ডিক্ৰিজ হতে হতে এট দ্য টাইম অফ দ্য ম্যাক্সিমাম লেভেল ইয়াৰ যোনটো y কম্পোনেন্ট ভেলোসিটি আছে আৰু মই যদি কওঁ এটো vy এনি y কম্পোনেন্ট ভেলোসিটি vy এটো কি হৈ যাব 0 হৈ যাব তো y কম্পোনেন্ট ভেলোসিটি 0 হলে এটো তো আৰু ওপৰত না যায় বাট তাৰ কি হৈছে x কম্পোনেন্ট ভেলোসিটি আছে হি अगेन মুভ কৰিব এনেকে তো লাহে লাহে কি হ'ব ভেলোসিটি अगेन ইনক্ৰিজ হৈ থাকিব but at the same time it will land somewhere তো এনেকুৱা টাইপ মানে একটা বস্তু যদি মই এটা সার্টেন ভেলোসিটি প্রজেক্ট কৰো তো ধীরে ধীরে হি আপ হ'ব at the same time x তে যাব y তো ডাইরেকশনত মুভ কৰিব at the same time it will reach some maximum height then again it will go down so this type of motion is called projectile motion in 2D when it is projected with some inclination with the horizontal plane or something like that ঠিক আছে তো oblique projection আমি গম পালো horizontal projection গম পালো তো এতিয়া আমি এটা টার্ম আছে that is called equation of trajectory so equation of trajectory কি হয় তো suppose মই এটা পয়েন্ট লৈছো এটো মানে পার্টিকেল টু মুভ কৰি আছে ইয়াৰ পৰা তো এটো এটা this path এই পাথটো কোৱা হয় equation of trajectory তো আমি কি কৰিম এতিয়া কিন্তু পাথটো আছে এটা সার্টেন পয়েন্টত লৈছো এটো at point at any time t point t টাইমত এটা পার্টিকেল টু এই পয়েন্টত আছে x and y আছে ঠিক আছে তো আমি যদি x তার মুভমেন্টটো চাও ইয়াৰ পৰা মানে x এটো x হ'ব এটো হ'ব y ঠিক আছে তো আমাৰ x যোনটো চাও x কি হ'ব equations of motion of x equal to ut plus half of at square ut uxt plus half of ax t square ঠিক আছে তো ইয়াৰ পৰা আমাৰ কি হ'ব ux তো আমি পালো ax কি হৈ যাব what is ax ax কি হ'ব ax is 0 তো আমি কি পাম ইয়াতে আমি যোনটো x পাম আমি যোনটো ইয়াতে x2 পাম x2 হ'ব আমাৰ uxt x2 হ'ব আমাৰ uxt what is ux u cos of theta so from here আমি t কিনে পাম t পাম আমি x by u cos of theta এটো আমাৰ নাম্বার 1 ঠিক আছে x equal to u x t plus half of at square ax to 0 পালো তো x equal to ux by t t equal to x by u cos of theta u cos of theta at the same time আমি যদি ইয়াৰ y to লৈছো ঠিক আছে y point তো y কি হয় u y t plus half of a y t square এটো পাম তো ইয়াতে আমি যোনটো y পাম y equal to u y what is t t value is x u x plus half of a y t কি হ'ব x square by u cos square theta ঠিক আছে x square by u cos of theta তো এতিয়া মই এটো যদি সিম্পলিফাই কৰো এতিয়া যদি মই এটা সিম্পলিফাই কৰো y কি হ'ব y equal to x so what is uy by ex what is uy এটো uy হ'ব এটো ux হ'ব তো what is uy by x uy by x nothing but tan of theta uy by x is tan of theta plus half যদি মই হাফ লৈছো তেতিয়া আমাৰ কি হ'ব x square তো এটো মই এনেকে x square 2 u cos square theta 2u cos square theta তো আৰু এটো ay is nothing but acceleration due to gravity এটো আমি minus g লৈছো তেতিয়ালে মই যদি সিম্পলিফাই কৰো তেতিয়া আমি কি পাম y equal to x tan of theta minus g by 2u cos square theta into x square so এই টার্মটো যোনটো আমাৰ টার্মটো হয়
এই টার্মটোক আমি এটো আমি এই যোনটো টার্মটো হয় এই টার্মটোক আমি কওঁ ইকুয়েশন অফ ট্ৰেজেক্টৰী ঠিক আছে এই টার্মটোক আমি কওঁ ইকুয়েশন অফ ট্ৰেজেক্টৰী ইয়াৰ আৰু এটা সিম্পলিফাই ভাৰ্সন আছে এটো হ'ল x = y = x tan of theta 1 minus x by r 1 minus x by r তো এই বস্তুটো আমি মানে হোৱাট ইজ r হেতু আমি ডিসকাস কৰিম অলপ পিছত ঠিক আছে তো देयर आर टू ইকুয়েশনস অফ ট্ৰেজেক্টৰী ফাৰ্স্টটো হ'ল y = x tan of theta minus g by 2u cos square theta into x square and second to whole y = x tan of theta 1 minus x by r what is r r is the range of the projectile range কি হয় maximum height কি হয় time of flight কি হয় এটো আমি next slide ত আমি গম পাম ঠিক আছে তো এতিয়া আমাৰ যোনটো প্যাৰামিটাৰস অফ projectile motion আছে কি কি প্যাৰামিটাৰস আছে maximum height তো এতিয়া আমাৰ some parameters আছে projectile motion কি কি আছে maximum height time of flight আৰু horizontal range so maximum height কি হয় maximum height যোনটো আমি ডেফিনিশন টো চাও হেতু কি হ'ব maximum vertical distance attained by projectile during its journey যোনটো আমাৰ projectile যোনটো গ্ৰাউণ্ডৰ পৰা যোনটো maximum লৈকে যাব পাৰিব vertical distance হেতু হ'ব maximum height তাৰ পিছত time of flight what is time of flight here মানে time of flight কি হ'ব time for which the projectile remain in air above from the ground যেতিয়া আমি project কৰো এটা বস্তু তো যিমান টাইম এটো মানে লাগিব সো পয়েন্টৰ প্ৰজেকশনৰ পৰা পয়েন্টৰ ইম্প্যাক্ট লৈকে যোনটো টাইম লাগিব সেই টাইমটো কোৱা টাইম অফ ফ্লাইট আৰু হল horizontal range মানে horizontal distance traveled by a projectile from the point of projection to the point of impact এটো গম পাম লাহে তো ফার্স্ট আমি যদি ম্যাক্সিমাম হাইট কো সাপোজ এটো মোৰ প্ৰজেক্টাইল তো মই যে প্ৰজেক্ট কৰো তো কি হ'ব এটো আলটিমেটলি এটো x ডাইৰেকশনতো মুভ কৰিব y ডাইৰেকশনত মুভ কৰিব এট সার্টেন পয়েন্ট এটো গৈ এটা সার্টেন হাইটত যাব তাৰ পিছত ইয়াৰ ওপৰত যাব নোৱাৰিব তো ফ্ৰম দি গ্ৰাউন্ড অৰ ফ্ৰম দি প্লেন ইটসেলফ ইয়াৰ যোনটো ম্যাক্সিমাম হাইটটো যোনটো আমি লম ফ্ৰম দি গ্ৰাউন্ড কিমান ভাৰ্টিক্যালি হি মুভ কৰিছে হেইটো কোৱা হয় ম্যাক্সিমাম হাইট তো এটো যোনটো y max যোনটো আছে হেতু হল ম্যাক্সিমাম হাইট তো আমি ম্যাক্সিমাম হাইটটো কেনেকৈ ওলাম হেতু হল মেইন কোৱেশ্চন হাউ টু ফাইন্ড দি ম্যাক্সিমাম হাইট তো এটা বস্তু লক্ষ্য কৰিব লগা হ'ল যে যোনটো এট দি ম্যাক্সিমাম পয়েন্ট আমাৰ যোনটো ভাৰ্টিক্যাল যোনটো কম্পোনেন্ট যোনটো আমাৰ জিরো হয় obviously কাৰণ যদি ভাৰ্টিক্যাল ভেলোসিটি যদি জিরো নহয় তো এতিয়া কি হ'ব it will continues to move vertically up but at the certain point when the velocity or the vertical component of velocity is zero তেতিয়া আৰু মুভ নকৰে তো হেইটুক আমি এই কন্ডিশনটো ল'ব পাৰো যে vy যোনটো হয় আমাৰ ভাৰ্টিক্যাল ভেলোসিটি এটো যদি জিরো হয় তেতিয়া আমি আৰামসে y max টো ওলাব পাৰিম তো কেনেকৈ আমি জানো vy কি হয় vy equal to vy square equal to uy square plus 2ay into y max এটো লিখিব পাৰি ঠিক আছে সাপোজ ইয়াৰ ভেলোসিটি uy দি স্টার্ট হয় এখিনি তেতিয়ালে কি হ'ব vy square equal to uy square plus 2ay into y max তো আমি জানো যোনটো vy হেতু হয় হেতু কি হৈ যাব হেতু 0 হ'ব বিকজ velocity component at that maximum height is 0 তো আমি কি লিখিব পাৰিম uy square equal to minus 2ay y max from here y max কি হৈ যাব y max হ'ব minus of uy square by 2ay minus of uy square by 2ay এইখিনি পার্ট হল আমার maximum height তো এটো মানে this formula is very important y max equal to minus uy square by 2ay এতিয়া আমাৰ যোনটো ay যদি আমি minus g লও uy যদি আমি u sin of theta লও তেতিয়া আমাৰ maximum height যোনটো y max আমি যোনটো পাম maximum height হেতু কি হৈ যাব u square
sin square theta by itu minus cancel হৈ যাব 2g so y max দুটা ফর্মুলা পাইছো ফার্স্ট ফর্মুলা হল minus uy square by 2ay যদি মই এই টার্ম কিটা যদি মই যদি ইয়াতে পুট কৰি দিও uy কি হল u sin of theta ay হল minus of g তেতিয়া আমি পাম y max equal to u square sin square theta by 2g ঠিক আছে y max তো বহুত খিনি লাগে বহুত আমি ইয়াৰ নিউমেৰিক্স কৰিম তো এটা নেক্সট টার্ম তো কি আহিল নেক্সট টার্ম তো আহিল টাইম অফ ফ্লাইট নেক্সট টাইম তো কি আহিল টাইম অফ ফ্লাইট কি হয় যে এটো আমাৰ পয়েন্ট অফ projection jor pura ami projection to kora hoy eikhon hol mor point of impact jot mane particle to hit kore ground the time taken for a projectile from point of impact to point of projection to point of impact jiman khini time lagibo hi jetu air ot thakibo hey time khini koy time of flight তো টাইম অফ ফ্লাইটৰ কাৰণে আমি কি কেনেকৈ বলাম মানে টাইম অফ ফ্লাইট তো সাপোজ টাইম অফ ফ্লাইট তো আমি ক্যাপিটাল টি দি ডিনোট কৰিছো তো এতিয়া কথাটো হল এটো আমি কেনেকৈ বলাম এটো তো কনফিউজন তো এটা বস্তু চাব পাৰি আমি কি চাব পাৰি যে ইয়াৰ পৰা আমাৰ যোনটো ভেলোসিটি ইনিশিয়াল ভেলোসিটি uy হয় ঠিক আছে তো ইনিশিয়াল ভেলোসিটি uy হয় ফাইনাল ভেলোসিটি কিবা এটা হ'ব এটো আমি পিছত ডিসকাস কৰিম কিন্তু এট দ্য সেম টাইম চাও যেতিয়া হি পয়েন্টৰ ইম্প্যাক্টত যায় তাৰ যোনটো হৰাইজন্টাল যোনটো ডিসপ্লেসমেন্টটো হেতু কি হৈ যায় জিরো ইনিশিয়ালি ডিসপ্লেসমেন্টটো ভার্টিক্যাল ডিসপ্লেসমেন্টটো বাহি যায় এটা সার্টেন পয়েন্টত ম্যাক্সিমাম হয় আকৌ এটো ডিক্রিজ হয় যোনটো পয়েন্ট অফ ইম্প্যাক্টত তাৰ যোনটো ভার্টিক্যাল ডিসপ্লেসমেন্টটো জিরো হৈ যায় তো ইয়াতে আমি কি কৰিব পাৰিম যোনটো y আমি জিরো ল'ব পাৰিম আৰামছে তো যদি মই y টার্মসটো যে জিরো লওঁ তো আমি জানো y ইকুয়াল টু u y t plus half of ay t square ঠিক আছে তো এতিয়া যদি মই y টুক যে 0 লব হয় if I take y equal to 0 তেতিয়া আমাৰ যোনটো t হ'ব হেতু আমাৰ হৈ যাব টাইম অফ ফ্লাইট y যদি 0 হৈ যায় তেতিয়া আমাৰ টাইমটো কি হৈ যাব t ক্যাপিটাল t টাইম অফ ফ্লাইট তো এতিয়া আমি পুট কৰি দিও 0 equal to uy same rakho capital T plus half of ay capital T square so from here we can say minus uy t is equal to half of ay t square so from here t aro t square cancel হৈ যাব তো ইয়াৰ পৰা আমি যোনটো t পাম ইয়াতে minus 2uy minus 2uy by a minus 2uy by ay তো এইখন হল আমাৰ টাইম অফ ফ্লাইট এইখন আমাৰ টাইম অফ ফ্লাইট তো এতিয়া যদি মই uy যদি মই u sin of theta লৈছো আৰু ay যদি আমি minus g লৈছো তেতিয়া আমি টাইম অফ ফ্লাইট কেনেকা পাম তেতিয়া আমাৰ টাইম অফ ফ্লাইট পাম 2u sin of theta divided by g because minus g or minus cancel out হৈ যাব তো this is my time of flight এটো মোৰ টাইম অফ ফ্লাইট এইখন হল মোৰ ম্যাক্সিমাম হাইট আৰু এটা টার্ম আছে সেই টার্মটো কল হরিজন্টাল রেঞ্জ তো হরিজন্টাল রেঞ্জ কি হয় হেতু হয় the maximum horizontal displacement a particle can go throughout its projectile মানে point of projectile পৰা point of impact লেকে হি কিমান maximum horizontal levelত displace কৰিছে হেতু কোৱা হয় আমাৰ horizontal range or maximum displacement ঠিক আছে তো এটোৰ কাৰণে আমি কেনেকৈ ওলাম ইউ তো আমি যদি x লৈছো ডিসপ্লেসমেন্ট x equal to ux t plus half of ax
t স্কয়ার ঠিক আছে তো এতিয়া যোনটো x যদি মই ৰেঞ্জ লৈছো x if my x is horizontal range r ঠিক আছে তেতিয়া মোৰ যোনটো t হ'ব হেতু কি হৈ যাব টাইম অফ ফ্লাইট কাৰণ at this point অফ প্ৰজেকচনৰ পৰা পইণ্ট অফ ইম্প্যাক্ট লৈকে যোনটো আমাৰ টাইম লাগে হেতু আমি কি কওঁ টাইম অফ ফ্লাইট তো আমি ইয়াৰ পৰা ইয়ালৈকে যদি আমি ডিসপ্লেসমেন্টটো চাও তেতিয়া আমাৰ যোনটো t হ'ব হেতু হ'ব টাইম অফ ফ্লাইট তেতিয়া হলে আমাৰ যোনটো টাৰ্মটো হ'ব সেই টাৰ্মটো আমি কি পাম টাৰ্মটো পাম x ৰ জায়গাত r u x capital T plus ax কি হয় acceleration along the x axis is 0 তো আমাৰ এই টাৰ্মটো কি হৈ যাব এই টাৰ্মটো হৈ যাব 0 তেতিয়া হলে ইয়াতে আমি কি পাম ইয়াতে যোনটো আমি ৰেঞ্জ পাম সেই ৰেঞ্জটো হ'ব r equal to ux t r equal to ux t আৰু t আমি কি পাইছো t পাইছো minus of 2 uy by ay তেতিয়া হলে আমি যেটো r পাম আমি minus of 2 ux uy by ay 2 ux uy by ay minus তো এইখন হল মোৰ r মানে maximum horizontal displacement তো এতিয়া what is ux is u cos of theta what is uy is u sin of theta what is ay is minus of g এতিয়া মই যদি গুটেইখিনি যদি ইয়াতে পুট কৰি দিও তেতিয়া হলে আমি কি পাম গুটেইখিনি ইয়াতে পুট কৰিলে আমাৰ যোনটো r যোনটো আমি পাম r কি পাম 2 u cos of theta u sin of theta by g তো এইখন যদি মই সিম্পলিফাই কৰো মই পাম 2 u square cos of theta sin of theta by g 2 square cos of theta sin by theta by g আৰু লাষ্টত গৈ এটো এটা মই টাৰ্ম পাম হেতু হল u square sin of 2 theta by g so this formula is very important range u square sin of 2 theta by g ঠিক আছে তো আমি কি পালো ফার্স্টত যোনটো আমি maximum height আমি কি পালো y max কি পালো u square sin square theta by 2g time of flight আমাৰ যোনটো পালো কি পালো 2u sin theta by g আৰু যোনটো horizontal range যোনটো r আমি কি পালো u square sin of 2 theta by g so এইখিনি যোনটো টার্ম আছে এইখিনি বহুত ইম্পর্টেন্ট হয় তো যোনটো যোনখিনি ফর্মুলা আছে এইখিনি ফর্মুলা মানে বহুত ভালকে মানে মন ৰাখিব লগা হয় আৰু ফর্মুলাবোৰ পাহৰি গলে বাট ইউ শুড নো হাউ টু ডিৰাইভ দিস ফর্মুলা আমি ফর্মুলাবোৰ কেনেকৈ ডিৰাইভ কৰিব পাৰিম সেইখিনি মানে বহুত ভালকে জানিব লাগিব ঠিক আছে তো এতিয়া আমি যে সিম্পল কেইটামান কোশ্চেনস কৰিম এই কোশ্চেন কেইটা আমি চাব লাগিব ঠিক আছে একদম কোশ্চেনবোৰ কিন্তু ভালকে চাব লাগিব ঠিক আছে তো ফার্স্ট কোশ্চেনটো হল এ projectile is thrown with initial velocity v0 and angle 30 with the horizontal ঠিক আছে এটো মোৰ এটা horizontal plane আছে ঠিক আছে x মই লৈ লৈছো horizontal plane ঠিক আছে ইয়াতে আমি কি কৈছো এটা projectile আছে যোনটো projectile এটা project কৰা হৈছে with some initial velocity v0 দি project কৰা হৈছে and angle কিমান angle কৈছে 30 degree angle কিমান 30 degree with the horizon if it remains in air for 1 second what was its initial velocity মানে if it remains in air for 1 second remains in air মানে কি time of flight মানে হি time of flight কি হ'ব ইয়াৰ যোনটো t যোনটো হ'ব আমাৰ t ভ্যালুটো হ'ব 1 second t কি হৈ যাব 1 second
তো মানে ফ্ৰম হিয়াৰ টু হিয়াৰ আগত যদি মই এইটো ড্ৰয়িং কৰি দিওঁ তো ইয়াৰ পৰা যোনটো যাব যিমানখিনি টাইম লাগিব ফ্ৰম পইণ্ট অফ প্ৰজেকশ্যন টু পইণ্ট অফ ইম্পেক্ট লৈকে যোনটো টাইম লাগিব সেই টাইমটো মোৰ কিমান হৈছে 1 সেকেন্ড আৰু ইউ কেন সে দ্যাট যোনটো টাইম অফ ফ্লাইট হ'ব সেইটো 1 সেকেন্ড হ'ব তো তেতিয়া মোৰ যোনটো ইনিশিয়াল ভেলোচিটি সেইটো কিমান সেইটো বিচাৰিছে তো ফ্ৰম হিয়াৰ ইজিলি আমি কি পাইছো টাইম অফ ফ্লাইট কেনেকৈ ওলাইছো চাওক 2u sin of theta by g তো আমি জানো যে টাইম অফ ফ্লাইট equal to 2u sin of theta by g আৰু g ৰ ভ্যালুটো আমি 9 পইণ্ট যদি দিয়া না থাকে 9.81 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ লৈ লওঁ ঠিক আছে g ৰ ভ্যালু দিয়া না থাকে 9.81 কেতিয়াবা দিয়া থাকিলে 9.81 9.8 কিবা এটা ললে হ'ল তো এতিয়া t ৰ ভ্যালু কিমান হ'ল 1 t হ'ল আমাৰ 1 ইনিশিয়াল ভেলোসিটি আমি না জানো সো 2 v0 থিটা কিমান দিয়া আছে থিটা দিয়া আছে 30 সো হোৱাট ইজ sin of 30 degree divided by g g আছে 9.8 ঠিক আছে g আছে 9.8 তো এতিয়া আমাৰ 9.8 equal to 2 v0 what is sin 30 degree sin 30 degree কিমান হয় sin 30 degree is half তো half of cancel হৈ যাব তেতিয়া আমি v0 যোনটো পাম v0 পাম 9.8 মিটাৰ পাৰ সেকেন্ড তো এইটো বিচাৰিছে যে ইনিশিয়াল ভেলোসিটি কি সো অপশন 2 b it is 9.8 মিটাৰ পাৰ সেকেন্ড v0 easily time of flight equal to 2u sin of theta by g তো time of flight দিয়া আছে 1 সেকেন্ড 1 পুট কৰি দিলো v0 theta 30 তো sin 30 হাফ হৈ যাব এনেকৈ ক্যান্সেল হয় আমাৰ যোনটো ইনিশিয়াল ভেলোসিটি v0 আমি কি পাইলো 9.8 simple as that ঠিক আছে নেক্সট কোশ্চেন এটো ঠিক আছে ইজি কোশ্চেনত যাও এইখন the velocity of a projectile at initial point a is 2 i cap plus 3 j cap ঠিক আছে এইখন মোৰ velocity দিয়া আছে মানে যোনটো velocity 2 i cap in the x direction আৰু যোনটো y direction এটো হ'ব 3 j cap এইখিনি দিয়া আছে its velocity at the point b ইয়াৰ velocity টো কি হৈ যাব ঠিক আছে মানে ইনিশিয়ালি 8 ইয়াৰ velocity আছে 2 i cap plus 3 j cap যেতিয়া ই বিট যাব তাৰ velocity টো কি হ'ব এটা আমি এটা বস্তু গম পাও যে the x component of velocity will never change the x component of velocity যে চেঞ্জ নহয় at the same point এটো x component of velocity কিমান থাকিব 2 i cap এ থাকিব আৰু যোনটো y component velocity আছে এটো কি হ'ব জাস্ট তাৰ ম্যাগনিটিউড সেম থাকিব বা ডাইৰেকশন কি হ'ব অপোজিট হৈ যাব যদি 3 j cap থাকে তেতিয়াহলে ডাউনৱার্ড কি হ'ব -3 j cap তেতিয়াহলে আমাৰ অপচন কি হ'ব 2 i cap -3 j cap যোনটো আমাৰ velocity at b আমি তো অপচন 2 i cap -3 j cap is the correct option next ঠিক আছে এটো a projectile is fired from the surface of the earth with a velocity of 5 meter per second ঠিক আছে and at an angle of theta with the horizontal another projectile fired from another planet with a velocity of 3 meter per second at the same angle follows a trajectory that is identical to the trajectory of the projectile fired from the earth the value of the acceleration due to gravity on the other planet is ঠিক আছে তো এতিয়া কোৱা হৈছে যে দুটা প্ৰজেক্টাইল আছে এটা পৃথিৱীৰ পৰা প্ৰজেক্ট কৰা হৈছে আৰু এটা প্ৰজেকশন বেলেগ এটা প্ল্যানেটৰ প্ৰজেক্ট কৰা হৈছে তো আমি আৰ্থৰ যোনটো সাৰফেসৰ যোনটো আমি গ্ৰেভিটি যোনটো গ্ৰেভিটেশনাল ফোর্স অ্যাক্সেলারেশন ইনটু গ্ৰেভিটি 9.8 দিয়া আছে ঠিক আছে তো আমাক বিচাৰিছে যে অ্যাক্সেলারেশন ডিউ টু গ্ৰেভিটি অন দা আদাৰ প্ল্যানেট কিমান হ'ব ইভেন কন্ডিশনবোৰ মানে ওলাব লাগিব ঠিক আছে
এইটো another planet লৈছো এখন মোৰ আৰ্থ এখন another planet ঠিক আছে তো ইয়াতে যোনটো acceleration on earth is given as 9.8 ঠিক আছে আর acceleration on this planet gp we need to find আমার এটো ফাইন্ড কৰিব কিন্তু কন্ডিশনটো কি আছে ফার্স্ট কন্ডিশনটো জানিব লগা হয় কন্ডিশনটো হল যোনটো আৰ্থত আমি কি কৰিছো যোনটো এটা এংগেলত প্ৰজেক্ট কৰিছো আৰু কিমান ভেলোসিটি 5 মিটাৰ per second হেতু যোনটো ৰেঞ্জ সাপোজ ৰেঞ্জ অন আৰ্থ যোনটো ৰেঞ্জ কৰিছে আৰু যোনটো মোৰ প্ল্যানেটত সেম এংগেলত আমি প্ৰজেক্ট কৰিছো বাট ইনিশিয়াল ভেলোসিটি কিমান আছিল আমাৰ 3 মিটাৰ per second যোনটো প্ল্যানেটৰ যোনটো ৰেঞ্জ আছে দিস range on earth should be equal to range on planet ইয়াতে অলৰেডি given কি যোনটো ৰেঞ্জ আমি পাইছো হেতু কি হয় আইডেন্টিক্যাল ৰেঞ্জ তেতিয়া আমি কি লিখিব পাৰো আমি লিখিব পাৰো range on earth should be equal to range on the planet ঠিক আছে তো range on earth কি হয় রেঞ্জের ফর্মুলা কি হয় u square sin of 2 theta JE ঠিক আছে range on the planet u p square sin of 2 theta by JE এতে same angle তো sin theta will get cancel তো ইয়াৰ পৰা আমি যোনটো আমাৰ GP পাম ইয়াৰ পৰা আমি যোনটো acceleration due to gravity on the planet gp পাম হেতু পাম আমি initial velocity on the planet whole square divided by initial velocity on the earth into gravitational acceleration due to gravity on earth so এটো মই সিম্পলিফাই কৰি দিও তেতিয়া আমি কি পাম up কিমান দিয়া আছে 3 তো 3 square 9 divided by 25 into 9.8 এটা যদি মই সিম্পলিফাই কৰো আমি কিমান পাম এটো ভ্যালু g p সিম্পলিফাই কৰিলে আমি পাম 3.5 মিটাৰ per second স্কয়ার তো ইয়াতে মই একো কোৱা নাই জাস্ট কোশ্চেনটোৰ কন্ডিশনটো লৈছো কন্ডিশনটো হৈ আছে আৰ্থৰ যোনটো ৰেঞ্জ আৰু প্ল্যানেটৰ যোনটো ৰেঞ্জ হেতু সেম আছে তাৰ এংগেল অফ প্ৰজেকশনো সেম আছে বাট ইনিশিয়াল ভেলোসিটি আৰ্থৰ হল 5 আৰু ইনিশিয়াল ভেলোসিটি প্ল্যানেটৰ হল 3 তো সেই কাৰণে আমি দুটা ৰেঞ্জ ইকুৱেট কৰি দিছো ইকুৱেট কৰাৰ পিছত আমি যোনটো মোক বিচাৰিছে the value of acceleration due to gravity on the other planet gp 3.5 মিটাৰ per second আমি পাই গৈছো ইজি সো জাস্ট ক্লিয়াৰ তোমালোকৰ বস্তুখিনি ইকুৱেট কৰিব লগা হয় ফাৰ্স্ট ৰেঞ্জ কি হয় ম্যাক্সিমাম হাইট কি হয় তাৰপিছত টাইম অফ ফ্লাইট কি হয় তাৰ যোনটো ফৰ্মুলাবোৰ কি হয় এই ফৰ্মুলা এইখিনি যদি বস্তুবোৰ যদি ভালকে বুজি পোৱা তেতিয়াহলে কোশ্চেনবোৰ একদম ইজি একো টান নহয় তাৰপিছত তো এটা আমাৰ আৰু এটা কোশ্চেন অকমান টাফ আছে বাট হেতু মানে জাস্ট খালি মই বস্তুখিনি ভালকে বুজাই দিম ঠিক আছে the position of a particle launched from the origin থেকে লঞ্চ কৰা হৈছে at t equal to 0 is given so it is in the position to আছে particular at t equal to 2 seconds দিয়া আছে ঠিক আছে তো এতিয়া if the projectile was launched at an angle theta from the horizontal then what is theta here তো কথাটো কি হল suppose এটা বডি এটা আছে এটো এটা certain angle ত project কৰা হৈছে তো after 2 seconds when t equal to 0 launch কৰা হৈছে with some angle launched angle theta তো after suppose এটো এনেকৈ মুভ কৰিছে after t equal to 2 seconds ইয়াৰ যোনটো পজিশনটো আমি পাইছো সেই পজিশনটো হল 40,50 মানে x ডাইৰেকশনত এটো মুভ কৰিছে x ডাইৰেকশনত মুভ কৰিছে 40 আৰু যোনটো y ডাইৰেকশনত মুভ কৰিছে 50 ইমানখিনি কোশ্চেনত দিয়া আছে at 2 time equal to 2 seconds তো আমাক বিচাৰিছে what was its
launched angle to কিমান ঠিক আছে তো ইয়াতে হেতু হবো ux u y তো আমি জানো x equal to ux t plus half of axt whole square so here ax into hoy it is 0 hoye jabo karon acceleration along the x axis is 0 tete hole ami ki pam eto pam 40 equal to ux into t t ki man ase 2 so from here what is ux is 20 ux 20 এটা y কি হয় horizontal vertical displacement hetu ki hoy u y t plus half of a y t square tete hole ami ki likhibo parom ete 50 equal to u y ami gomne pao t equal to 2 seconds a y is given as kiman 10 di ase to minus 10 hoye jabo minus half into 10 into t equal to 2 seconds so 2 square is 4 तो ইয়াতে আমি u y into 2 আমি কিমান পাম 50 ইয়াতে 2 into 10 20 plus 50 70 20 plus 50 70 पाम तो from here what is u y is 70 by 2 what is ux is 20 70 by 2 or ux is 20 so what is theta আমি কেনেকৈ গম পাম এটো যদি মোৰ থিটা হয় এটো যদি মোৰ uy হয় এখিনি মোৰ যদি ux হয় তো tan theta can be written as uy by ux tan theta কি লিখিব পাৰো uy by ex তো this uy is 70 by 2 what is ux is 20 যদি মই ইয়াতে পুট কৰি দিও 70 by 2 into 20 তেতে হলে আমি কি পাম tan of theta equal to 7 by 4 or eto jodi moi bhalke likhu the theta will be tan inverse of 7 by 4 so option 4 the launched angle is tan inverse of 7 by 4 is the right answer ठीक है